হেল্ল' এভৰিৱান গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আৰু আশা কৰোঁ সকলোৰে ভাল বেগ পেকিং কৰিছোঁ দেখিছেনে যাবলৈ ওলাইছোঁ নগাঁৱলৈ আৰু নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰলৈ যাম বুলি বহুত দিনৰ পৰা আশা কৰি আছিলোঁ আৰু আজি ভাবিলোঁ যোৱাই হওক তাতে আৰু তাতে মই আমাৰ ঘৰৰ ওচৰৰে মানে ভণ্টি দুজনীমান তাতে হোষ্টেলত থাকে আৰু ভাবিলোঁ তাতে থাকিম কাৰণ তেওঁলোকে তাহাঁতি মোক ফোন কৰি আছে যে তাতে থাকিব লাগিব একদম আমাৰ ঘৰৰ কাষৰ মাহঁতৰ গতিকে ভাবিলোঁ যিহেতু সৰুৰ পৰা একেলগে আমি থকা আৰু সেইটো কাৰণে তাতে থকা ভাল হ'ব গতিকে মই ধুনীয়াকৈ হাজি কাচি ওলাইছোঁ আৰু এতিয়া যাম আমি বাছ আহিব অলপ পাছত গতিকে বলক ব্লগছবিলাক বিৰাট বেছি ভাল লাগিব আৰু যোৱাৰ আগত নমু কৰি লৈছোঁ নমু কৰাটো বহুত বেছি জৰুৰী কাৰণ যাম যেতিয়া মোৰ গুৰুজী যিহেতু আপোনালোকে জানেই প্ৰেমানন্দ মহাৰাজ আৰু মোৰ কৃষ্ণ ভগৱান সকলোকে মই মানে সকলো ভগৱানকে মই নমু কৰি ওলাইছোঁ যাবলৈ আৰু এতিয়া মই ওলালোঁ আৰু এতিয়া যাম নগাঁৱৰ কাৰণে গতিকে নগাঁৱৰ ব্লগছবিলাক কিন্তু আপোনালোকে মিছ নকৰিব বিৰাট বেছি ভাল লাগিব আৰু যিহেতু ৰংঘৰ চাৰিআলিত মানে আমাৰ ঘৰৰ ওচৰৰ চাৰিআলিত ৰৈ আছোঁ আৰু ইয়াতে এতিয়া বাছ আহিব বাছৰ কাৰণে ৰৈ থকাও বহুত বেছি জ্বলা কাৰণ বাছে কৈছে নটা বজাত কিন্তু এতিয়া চাৰে দহটা বাজি গ'ল এতিয়ালৈকে বাছ আহি পোৱা নাই গতিকে মই আজি যাম চাটাব্দীত আৰু বাছত যাবলৈ একদম ৰেডি হৈছোঁ মাস্কখন পিন্ধি লৈছোঁ মাস্কখন নিপিন্ধিলে কিন্তু নহ'বই আৰু ধুনীয়াকৈ মাস্ক চাক্স পিন্ধি মেলি ৰৈ আছোঁ আৰু বাছ আহিব যাম আহিব যাম এখন দুখনকৈ বাছ গৈ আছে কিন্তু মই যোনখনত যাম চাটাব্দি আহিয়ে পোৱা নাই আৰু ফাইনেলি চাটাব্দি আহি গ'ল দেখিছেনে আৰু এতিয়া আমি বাছত উঠিম আৰু সাত আঠ ঘণ্টা লাগিব চাগে লাহে লাহে যাব যিহেতু আৰু ইয়াতে উঠি মেলি যাম গতিকে ভালেই লাগিছে শতাব্দীত উঠি পিছে আজি আৰু মই পিছে প্ৰথমবাৰ এই শতাব্দীত উঠিছোঁ ইভাগে বেছিভাগ মই বলিনখনতে যাওঁ আৰু বাছত গৈ আছোঁ আৰু এতিয়া আজিৰ জাৰ্ণিটো ষ্টাৰ্ট হ'ব কিন্তু ইমানেই লৰালৰি ঘৰত মই নেইলপলিছ লগাবলৈও পাহৰি গ'লোঁ ভাবিছোঁ গতিকে ইয়াতে আহি নেইলপলিছো লগালোঁ মই বাছতে বহি বহি তাৰপাছতে আমলখিৰ পেকেট এটা লৈ ল'লোঁ কাৰণ বমি অহা যে মোৰ এইটো হয়েই মানে বমিটিং হৈ থাকে বাছত উঠাৰ লগে লগে সৰুৰ পৰাই এই স্বভাৱটো আৰু এতিয়ালৈকে কিন্তু ভাল নহয় গতিকে আমলখি খাই খাই গৈ আছোঁ আৰু গৈ গৈ পামগৈ মানে আমলখি খালে কি হয় জানেনে এই যে মানে অকণমান ভাপটো যে আহে সেই ভাৱটো নহা হৈ যায় গতিকে দু দুই তিনি পেকেটমান আমলখি কিনি লওঁ মই সদায় বাছত উঠোঁতে আৰু আমলখি খাই খাই গৈ থাকোঁ আৰু ইমান ধুনীয়া লাগিছে দৃশ্য দেখিছেনে গৈ আছে বাছখন আৰু মই ধুনীয়াকৈ ভিডিঅ' এটা লৈ লৈছোঁ ধুনীয়াকৈ চাহপাতৰ বাগান একদম চাই ভাল লাগে গছ গছনি চাই চাই সময়টো পাৰ হৈ যায় পিছে আৰু আমি গৈ আছোঁ আৰু অলপ পাছত যিহেতু জখলাবন্ধাত চাগে ৰাখিব আৰু সকলো মানুহবোৰ শুই গৈছে টোপনিয়ে গৈছে আধা আৰু মই শুওঁ বুলি ভাবিলোঁ ভাব মানে শুওঁ বুলি ভাবোঁ কিন্তু তেতিয়াই মোৰ ফোনটো বাজি উঠে আকৌ টোপনি সাৰ পাই যাওঁ আকৌ গতিকে হালধিবাৰী বুঢ়ীমাই মন্দিৰ আমি পাই গ'লোহি নমু নমু কৰিলোঁ ইয়াতে আৰু সদায় যিহেতু বাছবিলাক যেতিয়া অহা যোৱা কৰে বা বেলেগ গাড়ীবিলাকো যোনেই হওক আমি সদায় নমু কৰি যাওঁহেনে গতিকে আমি নমু কৰি গ'লোঁ আৰু এতিয়া আৰু পাম বেছি দেৰি নাই বাছত বহি থাকোঁতে বহি থাকোঁতে বিৰাট বেছি আমনি লাগিছে মোৰ মই বহুত বেছি দেৰি বহিও থাকিব নোৱাৰোঁ একদম ধৈৰ্য সীমা মোৰ পাৰ হৈ যায় তথাপিও উপায়টো নাই বহি থাকিবই লাগিব যেতিয়ালৈকে নাপাওঁ গতিকে বহুত দিনৰ পৰা ভাবি আছিলোঁ যিহেতু নগাঁও মই যোৱাই নাই মই তৃতীয় শ্ৰেণীত পঢ়ি থাকোঁতেই নগাঁও যোৱা তাৰ তারপরে মানে যাই নাই সরতেই মনত আছে গতি এবার ভাবিল নগাঁলে যাও অল্প ফুৰি আহোঁ সেই কারণে নগাঁওলে যাওয়া বলে ওলালো যেহেতু মহামৃত্যুঞ্জয় মন্দির যাম আর তাতে মানে হোটেলত পাৰিলোঁ কিন্তু নাই আমার ঘরের ওসরতে খুরীর ছলিজনী যেহেতু তাতে আই কৰি করে আছে আর তাই তাতে ভাড়া রুম লো আছে আর গত মোক মো যা মানে ঘরের মানুষে কলে তাতে থাকিবি বলে আর তাইও বিট ফুর্তি মোয়া যেহেতু ঘরের মানুষ অহারে এনেরো লোরা ছোলীবাক ফুরি লাগে নয় যেহেতু তাতে রুম এটা ভিতরতে সুমাই থাকে ঘরের মানুষের অকান দূরত থাকে আৰু এই আদিচিনা পাহাৰ মানে ডাঙৰ ডাঙৰ হিল এইখিনি এই এই জেগাডোখৰ মোৰ কিন্তু বিৰাট ভালো ভালো লাগে বিৰাট ভয়ো লাগে কাৰণ টাৰ্ণিংবিলাক যে আছে সেইটো কাৰণে ভয়ো লাগে ভালো লাগে গতিকে এতিয়া আৰু পামগৈ আৰু বেছি সময় নাই আৰু অকণমান সময় পাছতে আমি একদম নগাঁও ধুনীয়াকৈ পাই যাম নগাঁও পোৱাৰ লগে লগে জখলাবন্ধাত হোটেলত ৰাখিলে আৰু ইয়াতে ভাবিলোঁ ভাত কেইটামান খাই লওঁ সবেই ভাত খোৱাত বিজি হৈ আছে অকলে অকলে পিছে লাজো লাগে তথাপিও লাজ লাজ মানে লাজ কৰা নাই খাই দিওঁ আৰু ন ভোক লাগিছে যিহেতু আৰু ভোক মই কেতিয়াও সহ্য কৰিব নোৱাৰোঁ বাকী যি সহ্য কৰিলেও মই ভোক সহ্য কৰিব নোৱাৰোঁ সেইটো কাৰণে চাগে মই বহুত বেছি শকত আৰু ইয়াতে ধুনীয়া ধুনীয়া চব্জি কেৰেলা দাইল আলুৰ ভাজি আলু পিটিকা এনেকৈ মাংস অকণমানো লৈ মেলি ল'লোঁ লৈ মেলি ভাত খাইছোঁ কাৰণ মই মন্দিৰলৈ চাই কাইলৈ বা পৰহিলৈহে যোৱা হ'ব দুইদিন যিহেতু সময় আছে সেইটো কাৰণে আজিতো খাব পাৰিম বাৰু সেই বুলিয়ে মই খাই ল'লোঁ কাৰণ আজি গৈ গধূলি পামগৈ কাইলৈ দিনটো থাকি পৰহিলৈ যোৱা হ'ব চাগৈ গতিকে দুই তিনিদিনৰ মই নগাঁওখন ফুৰিম বুলিয়ে দুই তিনিদিনৰ ছুটী লৈ আহিছোঁ যিহেতু মোৰ বিৰাট মন আছিলে ফুৰিবলৈ আৰু সেইটো কাৰণে আৰু মানুহক চাই চাই মাম খাই আছোঁ কাৰণ মোৰ ইমান লাজ লাগিছে কি ক'ম তথাপিও উপায়টো নাই খোৱাটো মোৰ কাৰণে মেইন যিহেতু মই ভোক সহ্য কৰিব নোৱাৰোঁ আপোনালোকে জানেই তাৰপাছতে ইয়াতে বাছখন অকণমান দে যিহেতু জখলাবন্ধাত ৰখিছে আৰু এইখনতে আমি আহিছোঁ শতাব্দী বিৰাট ধুনীয়া ভাল লাগিলে শতাব্দীত আহি আৰু ধুনীয়াকৈ পহাই দিছে আৰু জাগা গতিকে ইয়াতে পানী বটল লৈছোঁ কিন্তু ভাতখিনি খোৱাৰ পিছতো মোৰ যে সময়খিনি পাৰ কৰা নাই মানে পাৰ হোৱা নাই সেইটো কাৰণে চিপ্ছৰ পেকেট এটাও লৈ ল'লোঁ খোৱাত কিন্তু মই একেবাৰে পাকৈত মানে খোৱাত মোক কোনেও হৰাব নোৱাৰে চাগৈ এনেকুৱা অৱস্থা সেইটো কাৰণে ময়ো একদম হাতী পোৱালিটো নিচিনাই হৈ লৈছোঁ কিন্তু খোৱাটো খামেই হয়নে ভাতকেইটা খালোঁ খোৱাৰ পিছত অকণমান সময় ৰ'লোঁ ৰৈ টাইম কিন্তু পাছ নোহোৱা দেখি শিৱশকে অকণমান চুবাবলৈ ধৰিলোঁ কিজানি অলপ পেছত পামেইগৈ গতিকে অকলে অকলে জাৰ্ণি কৰিলে বিৰাট বেছি আমনি লাগে লগত এজনী হ'লে বাৰু আমনি নালাগে তাৰপাছতে আমি নগাঁও পাই গৈছোঁ হাইৱে হাইৱেৰ পৰা এতিয়া অটত উঠিছোঁ তাৰপাছতে পানী তোলা তিনিআ চাৰিআলি নে কিবা এটা আছে চাৰিআলিটো নামটো পাহৰিছোঁ তাতে আমি গৈ মানে তাতে নামিমগৈ আৰু ইয়াতে অ'ট'ত গৈ আছোঁ আৰু অকণমান পিছত পামগৈ বিৰাট ভাল লাগিছে নগাঁওখনলৈ আহি মোৰ বিৰাট বিৰাট বেছি ভাল লাগিছে ধুনীয়াকৈ একেবাৰে অ'টত বহি লৈছোঁ আৰু বহি মেলি এতিয়া আৰু পামগৈ আৰু অকণমান পাছত ভাগৰ লাগি আহিছে যিহেতু ৰাতিপুৱাৰ পৰা ৰেডি হোৱা ৰাতিপুৱাৰ পৰা বাছত উঠা আৰু আমনিটো লাগিবই হয়নে আৰু গৈছোঁ আৰু গৈয়ে নিজেই বনাই কৰি খাম আৰু তাহাঁতিকেইজনী মই আহিম বুলি এনেও বেছি ফূৰ্তি লাগিছে যিহেতু মাক দেউতাকৰ দূৰত থাকে ধৰক হোষ্টেলেই হওক পি জি হওক মেচ হওক এনেকৈ যেতিয়া থাকে ঘৰৰ মানুহ গ'লে এনেও বেছি ভাল লাগে হয়নে আৰু মই এতিয়া গৈ আছোঁ আৰু অকণমান পাছত পামগৈ আৰু এই এডোখৰ বেটেৰী ৰিক্সাত গৈছোঁ দেখিছেনে আৰু ফাইনেলি গ'লোঁহি এয়া হৈছে আমাৰ পাংখুৰি আৰু তাই ইয়াতে আইত আই কৰি আছে আমাৰ মাৰ একেবাৰে ঘৰৰ ওচৰত নে আমাৰ ঘৰৰ ওচৰত আমি সৰুৰ পৰা একেলগে আৰু তাইক পোৱা মই গতিকে বায়েক অহাৰ লগে লগে বায়েকক ষ্টাৰ্ট কৰি দিছে কামত গতিকে মই তাহাঁতক আজি বনাই মেলি খুৱাম যিহেতু মই ঘৰৰ মানুহ গোটেইখন চিজিল কৰি মেলি মই বনাই খুৱাম সদায়নো ছোৱালীকেইজনীক কিনো বনাই খাইছে ঠিকনা নাই হয়নে সেইটো কাৰণে আজি মই ধুনীয়া ধুনীয়া খানা ৰাতি বনাই খুৱাব লাগিব অহাৰ লগে লগে চাহকাপ বনাবলৈ ৰেডি হৈ লৈছোঁ আহোঁতে অকণমান মিঠাই চিঠাই কিবা কিবি আনিছিলোঁ আৰু তাতে আৰু তিনিজনী ছোৱালী থাকে গতিকে গোটেইকেইজন তেনেকৈ লগ কৰি মেলি গোটেইখিনি আমি মিলি চাহকাপ খাম আৰু যিহেতু মই আহিছোঁ বুলি হেঁপাহো তাহাঁতৰ বহুত বেছি হোটেলত থাকিব পাৰিলোঁহেতেন কিন্তু যেতিয়া নিজৰ মানুহ আছে হোটেলত থাকিবলৈ দৰকাৰ নাই হয়নে আৰু তাহাঁতি বি বিশেষকৈ বেছি আশা কৰি আছিলে মই আহিম তাহাঁতৰ লগত থাকিম বুলি আৰু মই অহাৰ লগে লগে চাহকাপ বনোৱাত লাগি গ'লো চাহকাপ খোৱাৰ পাছতহে যি হ'ব দেখা যাব গধূলি বজাৰলৈ অকণমান ওলাই যাম নগাঁৱত বোলে বৰ ধুনীয়া ধুনীয়া মাছ পায় গতিকে গধূলিসমূহত বজাৰলৈ ওলাই যাম ইয়াতে এতিয়া চাকু বিচাৰি চলা গতিকে এই জাষ্ট আহি পালোঁ চাহকাপ খাই লওঁ আৰু আপোনালোকৰ এই ব্লগছটো কেনেকুৱা লাগিছে ক'ব আৰু নেক্সট ব্লগছটো চাবলৈ কিন্তু